Hello everyone. আৰু আজি মই মোৰ হাতত এখন দ্য হিন্দু নিউজপেপাৰ আছে আৰু দ্য হিন্দু নিউজপেপাৰৰ এডিটৰিয়েল মই এতিয়া পঢ়িবলৈ লৈছো যেহেতুকে সকলোৰে সময় তাকৰ একেবাৰে কম আমাৰ সময় একেবাৰে কম আৰু যেহেতুকে এপিএসসি মেইনছ আহি আছে আৰু আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো হৈছে এডিটৰিয়েল পঢ়া আৰু তাৰপৰা নলেজ যিমান পাৰে আমি সিমান গেডাৰ কৰিব পৰাটো আৰু এতিয়া মই এটা এডিটৰিয়েল পঢ়িবলৈ লৈছো এডিটৰিয়েলটো হৈছে মানে এখন নিউজপেপাৰ হৈছে কালিৰ মানে 24th of June আৰু যেহেতুকে দ্য হিন্দু নিউজপেপাৰখন আহি পোৱাত আমাৰ ইয়াত দেৰি হয় গতিকে কালিৰ নিউজপেপাৰৰ যেটো এডিটৰিয়েল সেই এডিটৰিয়েলটো মই এতিয়া পঢ়িবলৈ গৈ আছো limited access creamy layer should be kept out but the ceiling on quota is artificial yeah definitely আপোনালোকে বুজি পাইছে limited access আৰু creamy layer should be kept out but the ceiling on quota is artificial যেটো creamy layer কথা আমাৰ যেটো reservation process আছে তাতে যেটো creamy layer আছে সেই creamy layer বিষয়ে ইয়াত উল্লেখ কৰা হৈছে ভিতৰলে যিমান আমি পঢ়িম হিমানখিনি আমি গম পাম আৰু প্ৰথমতে the Patna High Court judgment striking down enhanced reservation for various communities in employment and education marks yet another instance of the strict application of the 50% ceiling on total reservations by the judiciary. The verdict has invalidated the Nitish Kumar regime decisions of last year to amend its quota law to raise backward classes reservation from 12% to 18%, that of extremely backward communities EBC from 18% to 25%, and those of scheduled caste and scheduled tribes from 16% to 20% and 1% to 2% respectively. This took the total reservation level to 65%, applying judicial precedents that have now crystallized into a legal bar on reservation exceeding 50%. The court has inflicted a huge blow to the Bihar government's plan to utilize its caste survey finding to expand its affirmative action program. The government may have erred in its policy approach armed with caste-wise population numbers when its preamble to the amending law said it aimed to achieve proportionate equality. The court agreed with the petitioner challenging the increased quotas on a key points that adequate representation does not mean proportionate representation, as clarified in the famous 9-judge verdict in Indira Sawhney 1992 case. If any attempt to raise the quota level ex-marketed for any sections to be in proportion to the state's population results in the total reservation percentage exceeding the permissible limit, it is liable to be unconstitutional. গটিকে এতিয়া এখিনি মই আধাখিনি পঢ়িবলৈ বাকি আছে তাৰ তথাপিটো মই যিখিনি এটা ফাৰ্স্ট প্যাৰাগ্ৰাফটো পঢ়িলো ফাৰ্স্ট প্যাৰাগ্ৰাফৰ মতে দি পাটনা হাই কোৰ্টৰ এটা জাজমেন্ট আহিছে সেই জাজমেন্টটোৱে কি কৰিছে ষ্ট্ৰাইকিং ডাউন এনহেন্সড ৰিজাৰ্ভেশন ফৰ ভেৰিয়াছ কমিউনিটিজ ইন এমপ্লয়মেন্ট এণ্ড এডুকেশ্যনেল মাৰ্কস yet another instance of the strict application of the 50% ceiling. আপোনালোকে জানে যিকোনো এটা ৰিজাৰ্ভেশন যেতিয়া আমাৰ ষ্টেট ওয়াইজ যেতিয়া ৰিজাৰ্ভেশন এটা যায় বা আমাৰ যিকোনো ধৰণৰ কমিউনিটিজ ৰিজাৰ্ভেশন কিছুমান থাকে আৰু হেয়া আমাৰ কনস্টিটিউশনাল হয় যেটো আমি কনস্টিটিউশন অ্যাকৰ্ডিং টু দ্য কনস্টিটিউশন আমি ৰিজাৰ্ভেশন প্ৰসিডিউৰ কিছুমান আমি ফলো কৰিব লাগে কিন্তু আমাৰ মণ্ডল কমিশনৰ কথা আহি পৰিব যেহেতু কি মণ্ডল কমিশনৰ কথা উল্লেখ কৰা নাই কিন্তু মই কথা প্ৰসংগত ইনফৰমেশনটো ইয়াত আমাৰ ইয়াত মানে লিংক কৰিব পৰা যায় মণ্ডল কমিশন যেটো আমাৰ মণ্ডল কমিশনত কোৱা হৈছিল যেটো আমাৰ ৰিজাৰ্ভেশনৰ কথা লিখা আছিল আৰু 50%ৰ ওপৰত কি কয় ৰিজাৰ্ভেশন হ'ব নোৱাৰিব আমাৰ যেতিয়া এখন ষ্টেটৰ ভিতৰত ৰিজাৰ্ভেশন প্ৰসিডিউৰ কৰিব এমপ্লয়মেন্টৰ ক্ষেত্ৰত আমাৰ এমপ্লয়মেন্টৰ ক্ষেত্ৰত আৰ্টিকল 16ৰ যেটো আমাৰ এটা এমপ্লয়মেন্ট যেহেতুকে সকলোৱে জানে যে আমাৰ ৰিজাৰ্ভেশন কৰিব পাৰে আমাৰ আৰু চাকৰি ক্ষেত্ৰতো কিছুমান চাকৰি ধৰক প্ৰমোশনৰ ক্ষেত্ৰত হওক বা চাকৰিৰ পৰা উন্নীতকৰণৰ কাৰণে কিছুমান ৰিজাৰ্ভেশনো থাকে গতিকে সেইখিনি বাদ দি আমাৰ এমপ্লয়মেন্টত যেটো পাব পৰাকৈ কিছুমান কাষ্ট ওয়াইজ বা কমিউনিটি ওয়াইজ কিছুমান ৰিজাৰ্ভেশন থাকে সেই ৰিজাৰ্ভেশনটো গোটে কমিউনিটি আৰু কাষ্ট ওয়াইজ পাৰ্সেন্টেজ ওয়াইজ থাকে আৰু সেই পাৰ্সেন্টেজটো অল টোটাল 50%তকৈ ওপৰত হ'ব নোৱাৰিব বুলি পাটনা হাই কোৰ্টে জাজমেন্ট কৰিছে মানে তেওঁলোকে ডিসাইড কৰিছে আৰু এই যে ডিসিজনটো ললে এই ডিসিজনটো লোৱাৰ পাছত আগতে আৰু এটা ডিসিজন আছিল যেটো নীতিশ কুমাৰ ৰেজিমছ ডিসিজন অফ লাষ্ট ইয়াৰ টু এমেন্ড ইটস কোটা ল টু ৰেইজ ব্যাকওয়ার্ড ক্লাसेस মানে নীতিশ কুমাৰ ৰেজিমৰ সময় যেতিয়া ডিসিজন এটা লোৱা হৈছিল যে ব্যাকওয়ার্ড ক্লাছৰ ৰিজাৰ্ভেশন 12 পৰা 18% আৰু এক্সট্ৰিমলি ব্যাকওয়ার্ড কমিউনিটিজ 18 পৰা 25% and those of scheduled caste and scheduled tribes from 16 to 20% and 1 to 22% respectively আৰু এই গুটেখিনি কিন্তু মিলাই মেলি একিউমুলেটিং যদি আমি কৰো একিউমুলেট আমি কৰো তেতিয়া কিমান হয় 50%তকৈ ওপৰত হৈ যায় 65% আৰু সেই বস্তুটোৱে ৰিসেন্টলি পাটনা
হাই কোৰ্টে জাজমেণ্ট দিছে যে 65% নহ'ব অৰ্থাৎ নীতিশ কুমাৰ ৰেজিমৰ সময় যিটো হৈছিলে সেই বস্তুটো আঁতৰাই এতিয়া বৰ্তমান 50%তকৈ ওপৰত যাব নোৱাৰিব বুলি ৰিজাৰ্ভেশ্যন বুলি যাব নোৱাৰিব বুলি পাটনা হাই কোৰ্টে ইতিমধ্যে জাজমেণ্ট দিছে ষ্ট্ৰাইকিং ডাউন দ্য ডিচিজন অফ দ্য নীতিশ কুমাৰ গভৰ্ণমেণ্ট আৰু সেয়া আমি ফাৰ্ষ্ট পেৰাগ্ৰাফৰ পৰা গম পালোঁ আৰু ফাৰ্ষ্ট পেৰাগ্ৰাফতে আমাৰ কেইবাটাও কথা আমি ইয়াত লিংক আপ কৰিব পাৰোঁ এয়া আছে মণ্ডল কমিশ্যন যিটো ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত আছে কনষ্টিটিউশ্যনৰ কথা আহি পৰে ইয়াত কনষ্টিটিউশ্যনে আমাক কিমান ৰিজাৰ্ভেশ্যনৰ পাৰ্চেণ্টেজ দি থৈ দিছে বা কনষ্টিটিউশ্যনেলি আমাৰ কোন কোন মানে কমিউনিটি কি কেনেকুৱা ধৰণৰ কাষ্ট আৰু এমপ্লয়মেণ্টৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সুবিধা প্ৰদান কৰি থোৱা হৈছে সেই গোটেইখিনি কথা ইয়াত আমি লিংক আপ কৰিব পাৰোঁ আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথা মণ্ডল কমিশ্যন ইউ মাষ্ট হেভ টু ৰিমেম্বাৰ দিছ ওৱান দেন আমি আহিলোঁ লাষ্টৰ আৰু ইফালে ইয়াত আৰু একেবাৰে লাষ্টত ইন্দ্ৰা চৌহানী কেছৰ কথাও কোৱা হৈছে ইন্দ্ৰা চৌহানী কেছত য'ত প্ৰপৰ্চনেট ৰিপ্ৰেজেণ্টেশ্যন কথা কোৱা হৈছে ৰিমেম্বাৰ দিছ প্ৰপৰ্চনেট ৰিপ্ৰেজেণ্টেশ্যন এইটো ইন্দ্ৰা চৌহানী কেছত কোৱা হৈছিলে ইন 1992 দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট কেছ যিটো হৈছে ইন্দ্ৰা চৌহানী কেছ যিটো প্ৰপৰ্চনেট ৰিপ্ৰেজেণ্টেশ্যন আপুনি প্ৰপৰ্চনেট ৰিপ্ৰেজেণ্টেশ্যনৰ কথা গম পালে গম পাব 50% আৰু মানে একিউমুলেশ্যন হয় কিমান 50% আৰু যদি 50%ৰ এবাভ হৈ যায় তেতিয়া আমাৰ সেইটো প্ৰপৰ্চনেট ৰিপ্ৰেজেণ্টেশ্যনৰ ভিতৰত নপৰিব গতিকে এই গোটেইখিনি কথা আমাৰ ইন্দ্ৰা চৌহানী কেছৰ লগত জড়িত হৈ আছে সেইখিনি কথা আপোনালোকে গম পালে তিনিটা বস্তু মই আপোনালোকক ক'লোঁ আৰু ছেকেণ্ড পেৰাগ্ৰাফটো পঢ়িবলৈ গৈ আছোঁ হাউএভাৰ ইট ইজ আনফৰ্চুনেট ডেট দ্য কোৰ্ট ৱাজ ছ' jealous about the reservation ceiling that it rejected the state's argument on the existence of special circumstances. Indra Sawhney did allow the quota ceiling to be exceeded in extraordinary situation. It suggested that the population living in remote or far-flung areas may require to be treated in a different way. The court seems to have taken that geographical remoteness is the only special situation to justify an enhanced quota and denied the benefit to Bihar. It is difficult to believe that a state which is backward in most parameter of human and social development should be denied the use of its executive and legislative power to expand the social justice program. The court surely saw merit in the argument that there was no in-depth study before enhanced reservation was implemented. This raises the questions whether the survey was indeed quite exhaustive when it gave a caste-wise breakup of the population and their economic conditions. While there may be a case for pruning the BC or EBC list based on the progress made over the last few decades, it might not be just to stymie every attempt to enhance the numerical representation of historically deprived sections of the ground that it exceeds the quota ceiling. অর্থাৎ আমার পাটনা হাইকোর্টে যেটো ডিসিজন দিছে যে যেহেতুকে বিহার গভর্নমেন্টে যোৱা বছৰ তেওঁলোকে ডিসিজন লৈছিলে যে যেটো আমাৰ ইয়াত ভাগ কৰি দিয়া হৈছে এক্সট্ৰিমলি বেকৱাৰ্ড কমিউনিটিজ আৰু তেওঁলোকৰ এই যে ৰিজাৰ্ভেশ্যন প্ৰচেছৰ কাৰণে যিটো ৰিচাৰ্চ কৰিছিলে তাত ক'ৰবাত কিবা কেনা ৰৈ গৈছে নেকি কিবা থাকি গৈছে নেকি ভুল ভ্ৰান্তি ৰৈ গৈছে নেকি যাৰ বাবে তেনেকুৱা ধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আৰু তাক পুনৰ মানে সিদ্ধান্তৰ আওতালে আনিব লাগিব পাৰে বুলি বিহাৰ মানে হাইকোৰ্টে মানে পাটনা হাইকোৰ্টে তেওঁলোকে গুণা কথা চলাইছে আৰু তাৰ ভিত্তিতেই তেওঁলোকে এই ডিচিজনটো লৈছে আৰু তেওঁলোকে কৈছে ইন্দ্ৰা চৌহানী কেছটো বহুত এক্সট্ৰিমলি কিছুমান কেছতহে ব্যৱহাৰ কৰিব পৰা যায় আমাৰ ইন্দ্ৰা চৌহানী কেছটোত কি বুলি কৈছিলে যে কেতিয়াবা আমাৰ ৰিজাৰ্ভেশ্যনৰ যিটো কোটা সেই কোটা কেতিয়াবা এক্সিড কৰিব পাৰে ইন সাম স্পেচিয়েল চাৰ্কামষ্টেঞ্চেছ মানে ক'ৰবাত কেতিয়াবা আমাৰ এলাউ কোটা সিলিং টু বি এক্সিডেড ইন এক্সট্ৰা অৰ্ডিনাৰী চিটুৱেশ্যন কোটা সিলিং যিটো আছে কোটা সিলিং কিমান আছিলে 50% আপ টু 50% গতিকে এক্সট্ৰা অৰ্ডিনাৰী চিটুৱেশ্যনবিলাকৰ ক্ষেত্ৰতহে ইন্দ্ৰা চৌহানী কেছে কৈছিলে যে এই 50% সিলিঙৰ পৰা ওপৰ উঠিব পাৰে আৰু সেই গতিকে যেহেতুকে প্ৰত্যেকটো ক্ষেত্ৰতে চালি জাৰি চাব লাগিব আৰু সেয়েহে বিহাৰ পাটনা হাইকোৰ্টে ৰিসেন্টলি তেওঁলোকে ডিসাইড কৰিছে যে এই যে সিলিং সেই সিলিংটো মানে ৰিজাৰ্ভেশ্যনৰ যেটো সিলিং সেই সিলিংটো বঢ়োৱাৰ ক্ষেত্ৰত তেওঁলোকে ভালকে সেই ডিসাইড কৰিব লাগিব আৰু তাক ভালকে চালি জাৰি চাব লাগিব আৰু যেহেতু তেওঁলোকে কেইবাটাও মানে বিহাৰ গভৰ্নমেণ্টে কেইবাটাও ভাগ কৰি দিছে ধৰক মানে কমিউনিটি ওয়াইজ ভাগ কৰি দিছে ধৰক ইয়াতে দিয়াই আছে তেওঁলোকে এক্সট্ৰিমলি এটা আছিল ক'ত এক্সট্ৰিমলি ব্যাকৱাৰ্ড কমিউনিটিজ
তাৰপিছত আকৌ ইফালে 18% এণ্ড দ'জ শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবছ 16 to 20% এটচেট্ৰা বহুত কেইটা ভাগত ভাগ কৰি থোৱা হৈছে গতিকে গোটেইখিনি এটা বিচাৰ্যৰ এটা বিষয় পুনৰবাৰ বিচাৰৰ হ'ব লাগে আৰু এটা এনেকুৱা ধৰণৰ এটা সেনসিটিভ ইস্যু ক্ষেত্ৰত যেহেতুকে ৰিজাৰ্ভেশ্যনৰ কিছুমান মেণ্ডেট আছে কিছুমান আপোনাৰ কিছুমান কাৰণ কিছুমান দৰ্শাব লাগিব গতিকে সেই গতিকেই বিহাৰ গভৰ্ণমেণ্টে বিহাৰ পাটনা যেটো হাইকোৰ্ট সেই পাটনা হাইকোৰ্টে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু পুনৰবাৰ তেওঁলোকে যাতে এইখিনি বস্তু নিৰ্ধাৰণ কৰিহে যেটো ৰিজাৰ্ভেশ্যনৰ প্ৰসেস এই ৰিজাৰ্ভেশ্যনৰ প্ৰসেসটো তেওঁলোকে আগবঢ়াব বা তেওঁলোকে বঢ়োৱা ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি ডিসিজন কৰি লৈছে গতিকে আপোনালোকে এই যেটো এডিটৰিয়েল আজি পালে limit and access creamy layer should be kept out but the ceiling on quota is artificial yet reservation ক্ষেত্ৰত creamy layer non creamy layer কথা আপোনালোকে নিশ্চয়কৈ জানে গতিকে এই creamy layer non creamy layer গুটেইখিনি মিলাই মেলি হে আমাৰ ৰিজাৰ্ভেশ্যনৰ প্ৰসেসটো ষ্টাৰ্ট হয় তাৰ পিছত আমি কি শিকিলো মণ্ডল কমিশনৰ কথা শিকিলো মণ্ডল কমিশন আছে তাৰ পিছত আহিলে কনস্টিটিউশনাল কিছুমান পাৱাৰ আছে এমপ্লয়মেন্টৰ ক্ষেত্ৰত আছে ফৰ এক্সাম্পল আৰ্টিকল 16 ক্লজ 4 হেতু ক্লজ 4 অৱশ্যে আমাৰ ইয়াত কেবাটো ভাগ আছে যেনেকৈ আমাৰ এমপ্লয়মেন্টৰ এক্সিস্টিং এমপ্লয়মেন্টৰ ভিতৰত আকৌ আপোনাৰ প্ৰমোশনৰ ক্ষেত্ৰতো কিছুমান থাকে ৰিজাৰ্ভেশ্যন তো সেইখিনি ভাগ বেলেগকে হৈ পৰিব কিন্তু এমপ্লয়মেন্টৰ ক্ষেত্ৰত কি কৰিব পাৰি বা আৰু কি কাষ্ট আৰু কমিউনিটি ক্ষেত্ৰত কি কনস্টিটিউশনে আমাক ৰিজাৰ্ভেশ্যন দি দিছে সেইখিনি আমি শিকিলো ইন্দ্ৰাসনী কেছৰ কথা আমি শিকিলো 1992 ইন্দ্ৰাসনী কেছ ইনফেক্ট বিহাৰ পাটনাই তেওঁলোকে কোৰ্টে কৰিছে ইন্দ্ৰাসনী কেছটো গতিকে আপোনালোকে এই আজি যেটো আমাৰ জুন 24 যেটো এডিটৰিয়েল তাৰ পৰা এইখিনি আমি শিকিবলৈ পালো আৰু নিশ্চয়কৈ মই ভাবিছো এইখিনিৰে আপোনালোকক অকমান হলে হেল্প কৰিব আৰু এবাৰ হলে চাই ল'ব আৰু গোটেইখিনি কেছ লজ বিলাক যিবিলাক আছে কেছ লজ বিলাক পাৰিলে আপোনালোকে মেনশন কৰিলে ভাল যেতিয়া আমি মেইনছ লিখো তাত কেছ লজ বিলাক লিখিলে মাৰ্কছবোৰ অলপ বেছি পোৱা যায়